আপোনালোকে চাই আছে পি আই নিউজ। হোজাই জিলাত চৰকাৰৰ স্বয়ং আঁচনিৰ তালিকাত অন্তৰ্ভুক্ত হৈছে চৰকাৰী কৰ্মচাৰী আৰু শাসনাধিষ্ঠ দলটোৰ একাংশ কৰ্মচাৰী। প্ৰকৃত হিতাধিকাৰী বঞ্চিত হৈছে স্বয়ং আঁচনিৰ পৰা। লামডিং সমষ্টিৰ অন্তৰ্গত কাকি থাইচুপাৰ গাঁও পঞ্চায়তৰ শংকৰপুৰ সৃষ্টি নামৰ এটা আত্মসহায়ক গোটৰ জৰিয়তে অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ কৰ্মচাৰী জয়শ্ৰী বৰুৱাই লাভ কৰিছে স্বয়ং আঁচনিৰ প্ৰথম কিস্তিৰ 30,000 টকা ধন। পুনৰবাৰ জনাইছো, হোজাই জিলাত চৰকাৰৰ স্বয়ং আঁচনিৰ তালিকাত অন্তৰ্ভুক্ত হৈছে চৰকাৰী কৰ্মচাৰী শাসনাধিষ্ঠ দলটোৰ একাংশ কৰ্মীৰ নাম। প্ৰকৃত হিতাধিকাৰী বঞ্চিত হৈছে স্বয়ং আঁচনিৰ পৰা। লামডিং সমষ্টিৰ অন্তৰ্গত কাকি থাইচুপাৰ গাঁও পঞ্চায়তৰ শংকৰপুৰ সৃষ্টি নামৰ এটা আত্মসহায়ক গোটৰ জৰিয়তে অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ কৰ্মচাৰী জয়শ্ৰী বৰুৱাই লাভ কৰিছে স্বয়ং আঁচনিৰ প্ৰথম কিস্তিৰ 30,000 টকা ধন। এই ঘটনা সন্দৰ্ভত লামডিং সমষ্টিৰ কাকিত ছ'চিয়েল মিডিয়া ফেচবুকত বহু লোকে ক্ষোভ প্ৰকাশ কৰিছে। এনেদৰে চৰকাৰৰ অভিলাষী আঁচনি স্বয়ং আঁচনিৰ পৰা বিৰত থাকিব লগা হৈছে একাংশ প্ৰকৃত হিতাধিকাৰী। লামডিং সমষ্টিৰ অন্তৰ্গত কাকি থাইচুপাৰ গাঁও পঞ্চায়তৰ শংকৰপুৰ সৃষ্টি নামৰ এটা আত্মসহায়ক গোটৰ জৰিয়তে অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ কৰ্মচাৰী জয়শ্ৰী বৰুৱাই লাভ কৰিছে স্বয়ং আঁচনিৰ প্ৰথম কিস্তিৰ 30,000 টকা ধন। ইয়াৰ উপৰিও বৰ্তমান শাসনাধিষ্ঠ দলটোৰ একাংশ কৰ্মীয়েও লাভ কৰিছে স্বয়ং আঁচনিৰ ধন। সম্পূৰ্ণ ৰাজনীতিকৰণ কৰা হৈছে এই আঁচনিখন আৰু এই ঘটনা সন্দৰ্ভত লামডিং সমষ্টিৰ কাকিত ছ'চিয়েল মিডিয়া ফেচবুকত বহু লোকে ক্ষোভ প্ৰকাশ কৰিছে। আঁচনিৰ বিষয়ে স্বয়ং আঁচনি যিসকল দৰিদ্ৰ নিবনুৱাই স্বয়ং আঁচনি পোৱা নাই, আমাৰ বিশেষকৈ আমাৰ কাকি অঞ্চলত স্বয়ং আঁচনি কোনেও পোৱাই নাই, কোনো এটা গোটেও পোৱা নাই, সেইটো আমি সেইকাৰণে আমি দুঃখিত। আৰু আমি গম পাইছোঁ যে চৰকাৰ এই স্বয়ং আঁচনি এগৰাকী চৰকাৰী কৰ্মচাৰী জয়শ্ৰী বৰুৱা নামৰ এগৰাকীয়ে এই স্বয়ং আঁচনি অংশীদাৰ হৈছে। এইটো আচলতে এইটো সম্পূৰ্ণ চৰকাৰে যিসকলক দায়িত্ব বহন কৰিছে সেইসকলৰ সম্পূৰ্ণ গাফিলতিৰ কাৰণেই এই আঁচনিসমূহ এনেকুৱা হৈছে বুলি শুদ্ধ পথত হোৱা নাই। আমাৰ স্বয়ং আঁচনিসমূহ যিদৰে হ'ব লাগিছিল সেইদৰে কোনেও পোৱা নাই। আমাৰ দুখীয়া জনসাধাৰণৰ প্ৰতি অহা স্কীমটোক কিছুমান চাকৰি কৰা যুৱক যুৱতীক এই আঁচনিটো প্ৰদান কৰিছে, সেইটো শুদ্ধ হোৱা নাই। বেবেৰী বাং এটা আঁচনিৰ সৃষ্টি কৰি পেলাইছে। বিশেষকৈ আমাৰ কাকি অঞ্চলত কোনো এজন যুৱক যুৱতী এই আঁচনিৰ অংশীদাৰ নহ'ল, সেইটো আমি বিশেষকৈ লাজ পাইছোঁ। আৰু আগন্তুক সময়ত যদি এনেকুৱা ধৰণৰ কিছুমান আঁচনি আহে যে সেই আঁচনিবোৰক বেবেৰী বাঙৰ সৃষ্টি কৰি নেপেলায়, তাৰ বাবে অসম চৰকাৰলৈ অনুৰোধ জনাইছোঁ। বিজেপি মই অসম সংযোজক হোজাই জিলাৰ। কাৰ ভুলৰ কাৰণে মানে আপোনাৰ যিসকলে তত্বাৱধান কৰি আছে স্বয়ং আঁচনিক কিছুমানক কেইজনমান ব্যক্তিক তত্বাৱধানৰ দায়িত্ব দিয়া হৈছিলে আৰু তেওঁলোকক সম্পূৰ্ণৰূপে গোটেই আঁচনিটোক সম্পূৰ্ণৰূপে চালি জাৰি চাই কোনে পাবলগীয়া হয় তেওঁলোকক চাগে তেনেকৈ নিৰ্দেশনা জাৰি কৰিছে, কিন্তু তেওঁলোকে তেনেকুৱা ধৰণৰ নিৰ্দেশনাক আওকাণ কৰি তেওঁলোকে নিজৰ মানসিকতাক প্ৰাধান্য দি পেলাই তেনেকুৱা ধৰণৰ কিছুমান কাৰ্য কৰিছে বুলি মই ভাবোঁ।